नियमित भावे प्रत्येक बसरे आगमन हुआ विभिन्न पक्षीर कलरवेरे मुखरित एया जोरहाट जिलार सरला बिलर दांदनी सौंदर्य। চাইৰঙী এইবিধ দেওৰ ৰাজহাঁহ, ইংৰাজীত কোৱা হয় গ্ৰে লেগ গুজ। এই পৰিভ্ৰমী চৰাইবিধ শীতকালে অসমলৈ আহে আৰু গ্ৰীষ্মৰ আগে আগে গুচি যায়। এই চৰাইবিধে পথাৰৰ কোমল ঘাঁহ নাইবা অন্যান্য ক্ষুদ্ৰ জলচৰ প্ৰাণী ভক্ষণ কৰে। তথ্য অনুসৰি এই হাঁহবিধে সাধাৰণতে দিনৰ ভাগৰ তুলনাত ৰাতিহে খাদ্যৰ সন্ধান কৰে। অসমৰ প্ৰায় প্ৰতিখন জিলাতে আদ্ৰভূমি আছে যিসমূহলৈ বিভিন্ন সময়ত বিভিন্ন পৰিভ্ৰমী পক্ষীৰ আগমন হয়। আহক আমি পক্ষীকুলৰ আৱাসভূমি এই আদ্ৰভূমিসমূহৰ সুৰক্ষা আৰু সংৰক্ষণৰ লগতে পক্ষী পৰ্যবেক্ষণ কৰোঁ।